Hello everyone, this is Ferdowsi. Welcome back to our channel Know With Us. Today we will discuss the history of the Itihahar Zug Bibazan Aru, Itihahar Prostar Zug or Adi Prostar Zug. Today we will discuss the Itihahar Zug Bibazan, Zito Kami Kiko, historical time period. Itihahar Prag Oitiahik Zug, Oitiahik Zug, Kak Kwahoi, Itihah Kak Bule, Itihah Bronzir Mazat Patheko, E. Zito at a topic hoi, a topic to all the discuss for you, Kunbazu the Nazan, Titiola Moors and Elot Gopel Abloke, playlist of Zito history playlist as a Tate Gopel, Sarskoribo Pare, Tate Abloke video to Paisago. To Itemo discuss Korim, Itiah Zug Bibazanok, Itiah Kikarahoi, Dutabagot Bakarahoi, Etawise Prag Oitiahik Zug, Aratase Oitiahik Zug. Prag Oitiahik Zug, that means prehistory aru history. Thik ase Prag Oitiahik Zug kakwa hoy jetu itihahe dhuki pua nai ba kono likhito totthyo nasile sei jugto hoise amar Prag Oitiahik Zug. Prag Oitiahik Zug ki kora hoy ako duta bhagot bhag kora hoy eta hoise prostor jug eta hoise dhatu jug. Prostor means hill hiller jug jetia adim manu bure nijor byabohar karone jete sikar korisile sikarot ki korisile hiotor bibhinno dhoronor hill byabohar korisile Hill যেতিয়া ব্যৱহাৰ কৰিছিল তেতিয়াৰ পৰা হিলৰ যুগৰ আৰম্ভ হয় আৰু সেই হিলৰ যুগ কি কৰা হয় তিনিটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে আদিপ্ৰস্তৰ যুগ যাক প্যালিওলিথিক বুলি কোৱা হয় এটা হৈছে মধ্যপ্ৰস্তৰ যুগ যাক মেছোলিথিক বুলি কোৱা হয় আৰু এটা নব্যপ্ৰস্তৰ যুগ যাক নিওলিথিক এজ বুলি কোৱা হয় কিন্তু কথা হ'ল ইয়াত এইবোৰ এজ বা এইবোৰ যুগ কেতিয়াৰ পৰা আৰম্ভ হৈছে ইয়াত এটা সব কন্ট্রোভার্সিয়াল এটা টপিক হয় টু কেতিয়ার পৰা আৰম্ভ হৈছে এই কথাটো বহুত কন্ট্রোভার্সিয়াল হয় কিছুমান কিতাবে লিখিছে অসম জাতীয় বিদ্যালয় নিয়া যেটো কিতাব ক্লাস 5 ৰ তাতে আপোনাকে পাব 2-3 বছৰ আগৰ পৰা মানুহে বহুত স্থাপন হৈছিল এতিয়া আমি সাম প্ৰাগ ঐতিহাসিক যুগৰ দ্বিতীয়টো ভাগ ধাতু যুগ যেতিয়ার পৰা আদিম মানুহে ধাতু ব্যৱহাৰ কৰিব শিকিছিল তেতিয়াৰ পৰা কি কৰা হৈছিল ধাতু যুগ বুলি কোৱা হৈছিল ধাতু যুগক কি কৰা হয় তিনিটা ভাগত ভাগ কৰা হয় এটা হৈছে তাম্র যা কপাৰ বা ক্যালকুলেটিক এজ বুলি কোৱা হয় যেটো বৰ্তাইছিল 5000 টু 3300 তাৰ পিছত আছিল ব্ৰঞ্জ এজ বা ব্ৰঞ্জৰ যুগ যেটো 3300 টু 1200 আৰু তাৰ পিছত আছিল আইৰন এজ বা লৌহ যুগ যা 1200 টু 550 বিসি বুলি কোৱা হয় এইকেটা যুগ ইয়াত আপোনালোকে এটা বস্তু চাব যে আদিপ্ৰস্তৰ যুগ মধ্যপ্ৰস্তৰ যুগ আৰু নৱপ্ৰস্তৰ যুগৰ ভিতৰত আটাইতকৈ দীঘল যুগটো হৈছে কি আদিপ্ৰস্তৰ যুগ আৰু মধ্যপ্ৰস্ত ইমানটা নহয় কিন্তু নৱপ্ৰস্তৰ যুগতে আমাৰ সভ্যতাৰ কি হৈছিলে অকমান মানুহ সভ্য হোৱা দেখা গৈছিলে মানে প্ৰাচীন সভ্যতাৰো অকমান কি পোৱা গৈছিলে উমান পোৱা গৈছিলে যিহেতু নৈভ মানে প্ৰস্তৰ যুগৰ আধুনিকতা মানে প্ৰস্তৰ যুগ অকণ আধুনিক প্ৰস্তৰ যুগ বুলি কোৱা হৈছিলে আৰু তাম্র যুগ ব্ৰঞ্জ যুগ আৰু লৌহ যুগৰ ভিতৰত তাম্র যুগটো কমপ্লিটলি প্ৰিহিষ্টৰি যুগৰে আছিলে কিন্তু ব্ৰঞ্জ আৰু আইৰন যি দুটা যুগ আছে এই দুটা যুগত কিছু কিছু ক্ষেত্ৰত পৃথিৱীৰ কিছু কিছু দেহত কি পোৱা গৈছিলে লিখিত তথ্য পোৱা গৈছিলে ইয়াৰ বিষয়ে আৰু কিছু কিছু ক্ষেত্ৰত কি পোৱা গৈছিলে কমপ্লিটলি যিটো এক্সকেভেশ্যন মানে খনন কাৰ্যৰ ধাৰা যিটো হেৰি হয় দংশাত্মক বস্তুৰ ওপৰত ভিত্তি কৰিয়ে এই যুগৰ অনুমান কৰা হৈছিলে কিন্তু মানে ইয়াত ক'ব খোজোঁ যে এইটো হিষ্ট্ৰিকেল হয় এই দুটা এইটো নন হিষ্ট্ৰিকেল এট মিনছ প্ৰি হিষ্ট্ৰিকেল আৰু এইটো দুটা অকণমান মানে কি হয় কেতিয়াবা ক'ৰবাত ক'ৰবাত গোটেই পৃথিৱীত নহয় ক'ৰবাত কি হয় লিখিত ৰূপত পোৱা গৈছিলে কিন্তু এজ এ হ'ল আমি যদি ক'ব যাওঁ তেতিয়াহ'লে প্ৰি হিষ্টৰী কমপ্লিটলি প্ৰস্তৰ যুগ আৰু ধাতু যুগ প্ৰি হিষ্টৰীৰ ভিতৰতে পৰে তাৰপিছত যিটো এতিয়া আমি চাম ঐতিহাসিক যুগ বা হিষ্টৰিকেল ইৰা এই ঐতিহাসিক যুগক কি কৰা হয় তিনিটা ভাগত ভাগ কৰিব পাৰি প্ৰধান তিনিটা ভাগ এটা হৈছে প্ৰাচীন যুগ যাক এনচিয়েণ্ট এজ বুলি কোৱা হয় যিটো 3000 to 476 AD বুলি ক'ব পাৰি তাৰপিছত আছে আমাৰ মধ্যযুগ মেডিভেল পিৰিয়ড 476 to 1492 তাৰপিছত মডাৰ্ণ পিৰিয়ড যাক আধুনিক যুগ বুলি কোৱা হয় যিটো 1492 to 1789 তাৰপিছত আছে আমাৰ এই তিনিটা মেইন ঠিক আছে কিন্তু যিটো সমসাময়িক বা কণ্টেম্পৰেৰী যুগ যিটো কোৱা হয় সেই যুগটো হৈছে মডাৰ্ণ পিৰিয়ডৰী কি আন এটা যুগ বুলি কোৱা হয় এইটো আৰ্লি মডাৰ্ণ পিৰিয়ড এই সময়ডোখৰ আৰ্লি মডাৰ্ণ পিৰিয়ড আৰু এই সময়ডোখৰ কি হৈছে আমাৰ লেটাৰ মডাৰ্ণ পিৰিয়ড বুলি কোৱা হয় তে মডাৰ্ণ পিৰিয়ডৰ আন এটা যুগ ভাগ আমি ক'ব পাৰি সমসাময়িক যুগ বা কণ্টেম্পৰেৰী পিৰিয়ড বুলি কোৱা হয় যিটো 1789 টু প্ৰেজেণ্টলৈকে আছে চ' মই এতিয়া ডিছকাছ কৰিম প্ৰাগ ঐতিহাসিক যুগৰ বা প্ৰি হিষ্ট্ৰী যুগৰ প্ৰস্তৰ যুগৰ বিষয়ে অলপ আলোচনা কৰিম
এতে আমি পঢ়িম প্রস্থৰ যুগ যাক ষ্টোন এজ বুলি কোৱা হয় প্ৰথমতে আমি জানি লওঁ প্ৰস্থ মানে কি প্ৰস্থ মানে হৈছে শিল ঠিক আছে যীহু খ্ৰীষ্টৰ জন্মৰ 5000 বছৰ আগলৈকে মানুহৰ সকলো সজুলি আৰু আন সামগ্ৰী শিলৰ দ্বাৰা নিৰ্মিত হৈছিল এইবাবেই মানৱ সভ্যতাৰ সেই সময়খিনিক প্ৰস্থৰ বা শিলৰ যুগ বুলি কোৱা হয় আপোনালোকে আগতে গমেই পাইছে মই কৈছোঁ প্ৰস্থ যুগ কাক কোৱা হয় যেতিয়াৰ পৰা মানুহে আদিম মানুহে কি কৰিছিলে শিলৰ ব্যৱহাৰ কৰিছিলে শিলৰ ব্যৱহাৰ কৰাৰ সময়ৰ পৰাই কি কৰা হয় সেই যুগটোক সেই সময়খিনিক প্ৰস্থৰ যুগ বুলি কোৱা হয় শিলৰ যুগক ইতিহাসবিদসকলে এনেদৰে ভাগ কৰিছে যে আদিপ্ৰস্থৰ যুগ মধ্যপ্ৰস্থৰ যুগ আৰু নৱপ্ৰস্থৰ যুগ আদিপ্ৰস্থৰ যুগ নৱপ্ৰস্থৰ যুগ আৰু মধ্যপ্ৰস্থৰ যুগ যদি আমি কওঁ সময়খিনি 3.5 মিলিয়ন টু 12,000 BC 12,000 টু 10,000 BC হৈছে আমাৰ মধ্যপ্ৰস্থৰ যুগ আৰু নৱপ্ৰস্থৰ যুগ হৈছে 10,000 BC টু 5,000 BC এতিয়া আমি পঢ়িম আদিপ্ৰস্থৰ যুগ ইন ডিটেইলত ঠিক আছে লিখিত তথ্য মুদ্ৰা স্থাপত্য ভাস্কৰ্য প্ৰচলনৰ হাজাৰ হাজাৰ বছৰ আগতে পৃথিৱীতে মানুহৰ বহুতে আৰম্ভ হৈছিল যেতিয়ালৈকে আমি কোনো লিখিত তথ্য পোৱা নাছিলোঁ কোনো স্থাপত্য ভাস্কৰ্য বা এইবিলাকৰ প্ৰচলন নাছিল কিন্তু ইয়াৰ হাজাৰ হাজাৰ বছৰ আগতে কি হৈছিল পৃথিৱীৰ সৃষ্টি হৈছিল আৰু পৃথিৱীতে মানুহৰ বহুতেই আৰম্ভ হৈছিল আফ্ৰিকা মহাদেশৰ ইথিওপিয়া যিবিলাক কালাৰ কৰা আছে ৱৰ্ড সেই ৱৰ্ডবিলাক অকণমান হেৰি কৰিব মন কৰিব যে কোন মহাদেশৰ আফ্ৰিকা মহাদেশৰ ইথিওপিয়া নামৰ দেশত পোনপ্ৰথমে মানুহৰ বসতিৰ কথা প্ৰমাণ পোৱা গৈছিল ইতিহাসবিদ ডক্টৰ মজুমদাৰৰ মতে ভাৰতৰ দক্ষিণ অংশত মানুহৰ অস্তিত্বৰ কথা উল্লেখ আছে আদিম মানুহবোৰৰ পোনপ্ৰথমে দক্ষিণ ভাৰতত সন্ধান পোৱা গৈছিল আৰু পিছলৈ এই মানুহবোৰ পাঞ্জাৱলৈ স্থানান্তৰিত হৈছিল এই কথাষাৰ কোনে কৈছিল ডক্টৰ মজুমদাৰে কৈছিল যে আমাৰ ভাৰতত পোনপ্ৰথমে মানুহ ক'ত পোৱা গৈছিল দক্ষিণ ভাৰতত দক্ষিণ ভাৰতৰ ৰাজ্যবিলাকত আৰু দক্ষিণ ভাৰতৰ ৰাজ্যবিলাকৰ পৰাই মানুহ পিছলৈ ক'লৈ প্ৰব্ৰজন হৈছিল পাঞ্জাৱলৈ প্ৰব্ৰজন হৈছিল কিন্তু আন কিছুমান ইতিহাসবিদসকলৰ মতে আদিম মানুহবোৰ সিন্ধু নদী আৰু জেলাম নদীৰ পাৰত বসতি স্থাপন কৰিছিল আৰু ইয়াৰ পৰা মানুহবোৰ ৰাজপুত গুজৰাট বেংগল বিহাৰ আৰু উৰিষ্যালৈ কি হৈছিল স্থানান্তৰিত হৈছিল যে আৰু বেলেগ বেলেগ ইতিহাসবিদসকলে ক'ব খোজে যে মজুমদাৰে কৈছিল ভাৰতৰ দক্ষিণ অংশত কিন্তু আৰু অন্য যিবিলাক ইতিহাসবিদসকল আছে সিহঁতৰ মতে আমাৰ যিটো সিন্ধু নদী আছে ভাৰতৰ সিন্ধু নদী আৰু যিটো জেলাম নদী আছে এই সিন্ধু নদী আৰু জেলাম নদীৰ পাৰতহে মানুহৰ কি হৈছিল বসতি স্থাপন প্ৰথমে আৰম্ভ হৈছিল আৰু ইয়াৰ পৰাই মানুহবোৰ ৰাজপুত গুজৰাট বেংগল বিহাৰ আৰু উৰিষ্যালৈ কি কৰিছিল স্থানান্তৰিত হৈছিল বা প্ৰব্ৰজন হৈছিল মুঠতে আমি ক'ব যাওঁ যে পাঞ্জাৱ ৰাজপুত গুজৰাট মধ্যপ্ৰদেশ কৰ্ণাটক বিহাৰ অসম বংগ আৰু দক্ষিণ ভাৰতক আদিপ্ৰস্থৰ যুগৰ মানুহবোৰৰ কেন্দ্ৰবিন্দু বুলি কোৱা হৈছিল যে এই ঠাইডোখৰ এই গোটেইকেইটা ঠাইডোখৰতে কি আছিল আদিম মানুহবোৰৰ কি আছিল আদিপ্ৰস্থৰ যুগৰ মানুহবোৰৰ কি আছিল কেন্দ্ৰবিন্দু আছিল এই ঠাইডোখৰবিলাকতেই সিহঁত থাকিছিল খাদ্যাভাস যদি ক'ব যাওঁ আদিপ্ৰস্থ যুগৰ মানুহবোৰৰ জীৱন যাপন অতি কষ্টকৰ আছিল যিহেতু সিহঁতৰ হাৰ্ড লাইফ সিহঁতে গছৰ ফল মূল ফলৰ গুটি গছৰ পাত মাছ পোক পতংগ মকৰা ইত্যাদি খাইছিল মুঠতে সিহঁতে চিকাৰজীৱী আৰু এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰা লোক আছিল সিহঁত খাদ্যাভাস যিহঁতে সিহঁতে কি কৰিছিল গছৰ ফল মূল বা বিভিন্ন গুটি পোক পৰুৱা এইবিলাক সিহঁতে খাইছিল সিহঁত কি আছিল চিকাৰজীৱী লোক আছিল এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিছিল সিহঁতৰ কোনো কি নাছিল স্থায়ী ঘৰ নাছিল বাসস্থান আমি চাব যাওঁ যদি আদিম মানুহবোৰৰ অস্থায়ী আৰু অঘৰী আছিল গছৰ খোৰোং আৰু শিলৰ গোহাই সিহঁতৰ প্ৰধান বাসস্থান আছিল যে এটা কথা মনত ৰাখিব যে আমি এটা তিনিটা যুগ পৰিম ইয়াতে এটা হৈছে কি হয় আদিপ্ৰস্থৰ যুগ মধ্যপ্ৰস্থৰ যুগ আৰু নৱপ্ৰস্থৰ যুগ কিন্তু আদিপ্ৰস্থৰ যুগত মানুহৰ ঘৰ সিহঁত নাছিল অঘৰী আছিল সিহঁত গছৰ খোৰোঙত থাকিছিল আৰু শিলৰ গোহাতেই থাকিছিল সিহঁত সিহঁতৰ সাজ পোছাক বুলিবলৈ গছৰ ছাল জন্তুৰ ছাল আৰু নোমহে ব্যৱহাৰ কৰিছিল সাজ পোছাক হিচাপে পৰৱৰ্তী সময়ত আদিম মানুহে জন্তুৰ হাড় দাঁত শিল আৰু গছৰ বাকলি দিয়েই অলংকাৰ তৈয়াৰ কৰিছিল অস্ত্ৰ শস্ত্ৰ হিচাপে আমি আদিম মানুহবোৰে কি ব্যৱহাৰ কৰিছিল আদিপ্ৰস্থৰ যুগৰ মানুহে আদিম মানুহে অস্ত্ৰ শস্ত্ৰ বুলিবলৈ শিলেই ব্যৱহাৰ কৰিছিল
অপৰিশোধিত শিলৰ অস্ত্ৰ আছিল যদিও এইবিলাক জোঙা আছিল। সিহঁতে কোৱাৰ্টছ নামৰ শিলৰো ব্যৱহাৰ কৰিছিল। এটা কথা ইয়াত মনত ৰাখিব যে সিহঁতে জৰি শিল ব্যৱহাৰ কৰিছিল কিন্তু অপৰিশোধিত। সিহঁতৰ শিলৰ কোনো মানে ধাৰ দিয়া শিল বা এনেকৈ বহুত মানে ষ্টাইলিছ শিল নাছিলে, অপৰিশোধিত শিল নাছিলে। আৰু সিহঁতৰ শিল যি অপৰিশোধিত হ'লেও সিহঁত কি আছিল, জোঙাবিলাক বাছি লৈছিল কি কৰিবৰ কাৰণে, চিকাৰ কৰিবৰ কাৰণে। যিহেতু জোঙাবিলাকেই কি কৰে, চিকাৰ কৰাত সহায় কৰে। আৰু সিহঁতে আৰু এটা শিল ব্যৱহাৰ কৰিছিল যিটো কোৱাৰ্টছ বুলি কোৱা হয়। কোৱাৰ্টছ শিলটো সিহঁতে আদিপ্ৰস্তৰ যুগতেই ব্যৱহাৰ কৰিছিল, কথাটো মনত ৰাখিব। আদিপ্ৰস্তৰ যুগতে সিহঁতে জুইৰ আৱিষ্কাৰো কৰিছিল। প্ৰত্নতত্ত্ববিদসকলে গুহাবোৰ পৰিদৰ্শন কৰি ছাইৰ আৱিষ্কাৰ কৰিছিল। ইয়াৰ পৰা অনুমান কৰিব পাৰি যে সিহঁত জুইৰ আৱিষ্কাৰ কৰিছিল। কিন্তু সিহঁতে কি নাজানিছিল, সিহঁতে কিহৰ ব্যৱহাৰ জনা নাছিল, সিহঁতে কৃষি কাৰ্য জনা নাছিল, স্থায়ী বসতি জনা নাছিল, বস্ত্ৰ কাপোৰৰ ব্যৱহাৰ জনা নাছিল, মৃতদেহ কেনেকৈ সৎকাৰ কৰিব লাগে সেই কথাটো সিহঁতে জনা নাছিল। যে এটা কথা মনত ৰাখিব, আদিপ্ৰস্তৰ যুগত সিহঁতে কি কি জনা নাছিল কথাকেইটা বহুত ইম্পৰ্টেণ্ট হয়। আৰু জানিছিল জুইৰ আৱিষ্কাৰ, অস্ত্ৰ অস্ত্ৰ হিচাপে শিলৰ লগতে কোৱাৰ্টছৰ ব্যৱহাৰ কৰিছিল। আৰু সাজ পোছাক হিচাপে সিহঁতে কি কৰিছিল, গছৰ ছাল, গছৰ নো, জন্তুৰ নোম, এইবিলাক জন্তুৰ ছাল এইবিলাক ব্যৱহাৰ কৰিছিল। তাৰপিছত অলংকাৰ হিচাপে জন্তুৰ হাড় দাঁত এইবিলাক ব্যৱহাৰ কৰিছিল, শিলো সিহঁতে ব্যৱহাৰ কৰিছিল। বাসস্থান হিচাপে সিহঁতৰ একোৱে নাছিল, সিহঁতে অগৰি জীৱন যাপন কৰিছিল আৰু শিলৰ গুহা আৰু গছৰ খুৰুং সিহঁতৰ প্ৰধান আছিল। এই কথাবিলাক মনত ৰাখিব যিহেতু আমি পঢ়িব লাগিব মধ্যপ্ৰস্তৰ যুগ। মধ্যপ্ৰস্তৰ যুগ আৰু আদিপ্ৰস্তৰ যুগৰ মাজত যি পাৰ্থক্য আছে আপোনালোকে পঢ়াৰ লগে লগে গম পাই যাব। ভিডিঅ'টো ইমান দীঘল কৰিব মই বিচৰা নাই, গতিকে আজি ইতিহাসৰ যুগৰ বিভাজন আৰু আদিপ্ৰস্তৰ যুগৰ বিষয়ে পঢ়িলোঁ। আমি নেক্সট ভিডিঅ'ত পঢ়িম মধ্যপ্ৰস্তৰ যুগ আৰু নৱপ্ৰস্তৰ যুগ। মোৰ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। আপোনালোকে যদি কিবা কম্পিটিটিভ এক্সাম দি আছে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ' চাব পাৰে। মোৰ প্লে'লিষ্টত গৈ পেলাই হিষ্ট্ৰী আৰু আসাম টেটৰ যিখিনি ভিডিঅ' আছে গোটেইখিনি চাব পাৰে। যদিও আসাম টেট লিখা আছে তথাপি কম্পিটিটিভ এক্সামৰ কাৰণে, গোটেই কম্পিটিটিভ এক্সামৰ কাৰণে এইটো বহুত হেল্পফুল ভিডিঅ' হয়। আপোনালোকে আসাম টেট লিখা থাকিলে আপুনি গৈ পেলাই আসাম টেট লিখা থাকিলেও এড্ৰি এক্সামৰ কাৰণেও হেল্পফুল হ'ব, বা আসাম টেটৰ কাৰণেও হেল্পফুল হ'ব, বা আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণেও বহুত হেল্পফুল হ'ব এইটো ভিডিঅ'।